গুঞ্জৰিত মূৰ্ছনাৰে আহিবি বৰষা। ঋতুৱে দি যোৱা আবিৰৰ ৰং সানি উষাৰ পশুধাৰ বুকুত স্বপ্নটোৰ কুঞ্চন তুলি তই নামি আবৰষা। কৃষকৰ আকুল প্ৰাণৰ ব্যাকুলি মায়াবী সপোন বৰ্ণময় প্লাৱনৰ চংকাৰিত ধাৰাৰে সুৰভিত হৈ তই আহিবি বৰষা। বৰষা, অ মোৰ প্ৰাণৰ নিমিলিত বাসনা, মাতমৰালৈ নাযাবি, তাত মোৰ মোমাইদেউৰ ঘৰ। সেউজীয়া পথাৰৰ কহে কহে বিস্তাৰিত আই ৰোৱনী হাতৰ চন্দুম স্পৰ্শ ওচৰ নকৰিবি আইৰ বুকুৰ নিমজৰণ্য। বাজাৰ ভাঙালৈ কেৰাহীকৈ নাচাবি, সৰু পেহী থাকে তাত। এমাদিমা লছালি দুটিক বুকুতে সাৱটি পেহীয়ে পাৰ কৰে শংকিত উজাগৰ ৰাতি। কেতিয়া খহেবা তেওঁৰ ঘৰৰ নিৰাপদ বেষ্টনী, মেঘৰ কল্লোলৰ গুঞ্জৰিত মূৰ্ছনাৰে মোৰ চোতাললৈ আহিবি বৰষা। পানীপতাৰ সাগৰত কাগজৰি নাও হৈ উটি আহিব উতনোৱা শৈশৱ। তানপুৰাৰ কাব্যিকতাৰে সোমাই আহিব মোৰ আজন্ম প্ৰেমিক। নৱকান্তৰ দৰে সুধিম, বাৰিষা ৰাতি তোমাৰ কবিক মনত পৰেনে অৰিন্দম? জোনাক বিধৌত মোৰ মেঘালী চুলিৰ বাসন্তী ভাৱনাত উন্মুখ তোমাৰ পৰাণৰ কলৰৱ মনত পৰেনে অৰিন্দম? ধন্যবাদ।